সেই গাইছ সাগরন্তু মিডন ব্লগ চাওতে চাওতে হেঁপাহ রঙালী বিহুটো আহি পালে। আর আজি হয়েছে গরু বিহু, তো সকল মোর ফলের রঙালী বিহুর গরু বিহুর বহুত বহুত শুভেচ্ছা জানাইছিল। যাওয়া বছর তো এই সময় বহুত বেশিয়ে পানি আসছিল, বরষুণ বরষুণ চারো পিনে পানি পানি হয়ে আসছিল, কিন্তু এইবার বরষুণ সরষুণ নাই। আর আমার যেহেতু গরু নাই, আর এইফালে আছে বগী আর এইফালে আছে বুবু, তো ইহতকে দুটাকে ধুই কিনে এটা বিহুটো পালন করো। তারপর যাই আছো একটা স্পেশাল জায়গা, যেহেতু আজি গরু বিহু, গরু বিহু সংহতি রাখি একটা বিরাট ডাঙর কার্যসূচী পাতিছে একটা জায়গা। তিনিটা না কি কার্যসূচী পড়ছে এটা গুয়াহাটীত গমে পাইছে যাওয়া কালি, মানে গ্রিনিজ ওয়ার্ল্ড রেকর্ডত মানে কিবা হয়ে গেল, তাতেও মাতিছে, মানে এটাই মানে টিকিট লইছে আর আর মানে যেহেতু গরু বিহু বিভিন্ন জায়গা কিবা কিবি মানে কিবা কিবি ফেস্টিভেল চলি থাকে, তো চাওছুন কোনটো কেনেকে ম্যানেজ করব পারো। তো বেশি দেরি নকৰি ছাগলীটা ধুয়াই লও, তারপর যাইছো সেই স্পেশাল কার্যসূচী প্রথমতে। আহ এইয়া আমার বুবুক প্রথমতে ধুই ল রব, ইমান বেশি বল হয়েছি মানে হেই লড়কা ক্যা করেগা গা ধুয়েগা। ও মাই গড, এটুকে ওসরত নদী নাই, তো মোটর পানি দিয়ে ধুয়ে সুরব। এই না যাবি গো তো ভাই, তো শ্যাম্পু টেম্পু অল্প মারি দিছো। পা ধুই ললো আর সিদিনা আনা নতুন কাপড় জোর পিঁধি ললো। একচুয়ালি গরু বিহু দিনা কাপড় বোলে পিঁধিব নাপায়, অহাকালি হয়েছে মানুষ বিহু, অহাকালিহে পিঁধিব লাগিছিল, কিন্তু এক জায়গা যাম যেহেতুকে, তো নতুন কাপড় জোর পিঁধি ললো। এতিয়া হেলমেট চেলমেট পিন্ধি মানে সেই জায়গাখিনি লৈ যাও বলক, মানে আর যাব লাগিব এতিয়া মই নলবাৰীলৈকে, মানে নলবাৰীতে মাতিছে, এখন গো পূজা হয়, ডাঙর গো পূজা এখন হয়। মই যে গৈছিলো এই হরকিটা হলো তাতে সিহঁতৰ ওচৰতে হয়, সিহঁতে এদিন ফোন মাৰিছিলে আর মাতিছিলে আর, তো এতিয়া ব্লকটালৈকে যাই থাকো। আর আহি পালো নলবাৰী, মানে হরকিটা তোর ঘর, তো এইফালে আছে হরকিটা, কি খবর? বঢ়িয়া, বিহু বিহু লাগিছে ন, তো পুরা বিহুর ড্রেসত তাই পুরা একদম। আর আজি হরকিটা হাতত দোকানখন আছে বন্ধ, আর এইফালে নতুন এখন ব্যানার লাগাই থৈছে, মানে ইয়াত গরু বিহুর বাবে দীঘলতি পাত পোৱা যাব। যোৱাবার আহতে এইখন ব্যানারতে লিখা আছিল যে ইয়াত লাড়ু পিঠা পাব, আর এইবার আছে দীঘলতি পাত পাব। আর এইফালে হেলমেটটো থৈ ললো, হ্যাঁ সুরে লৈ যাব নেকি, তো সুরে লৈ যাব বলে, তো হেলমেটটো ইহঁতৰ ঘরতে থম। আর ইহঁতে আজি গরু যখন পূজা হয় গো পূজাখন ইহঁতে মানে দেখাব লৈ যাব মোক। খুড়ি মাতিছিলে মোক, এপিনে খুড়ি তো পুরা রেডি হয়ে আছে, তো একেলগে যাই আছো গো পূজা চাবৰ কাৰণে খুড়িহঁতৰ লগত। আগরবার আহতে খুড়িহঁতৰ ঘরবিলাক দেখাইছিলো কিবা কিবি দেখাইছিলো, এইবার খুড়িহঁতে মোক দেখাব, মানে ঘর না দেখুয়াই এইবার খুড়িহঁতে গো পূজা দেখাব। খুড়ি ন খুড়ি এবার গো পূজা দেখাব খুড়িহঁতৰ লগত একেলগে চাম। আর নতুন বস্তু দুটামান বনাইছে, আর এইফালে চেপা বনালে ধুনীয়া ধুনীয়া চেপা বনালে, তো এইটো হরকিটাই বনালে নে খুড়ি কুনি তাই ওয়াও বঢ়িয়া। মানে চেপাৰ কাৰণে বহুত মানুহ আহি থাকে ইহঁতৰ ঘৰত, তো ফিৰি গৈছিলে সেইকাৰণে এইবাৰ পুৰা বনাই থৈ দিছে। আৰু দীঘলতিও এইবাৰ পাব, মানে মোৰ ভিডিঅ'টো দেউতে দেউতে দীঘলতিটো ছিজন নাথাকিব, এই গ'লে আজি হৈছে গৰু বিহু। এইফালে আমাৰ পাপু ভাই আহি পালে, তো কি খবৰ ভাই? পাপু মই আর হরকিতা হাতে গোটেকিটাই লগ লাগি গো পূজা চাব যাম। আর পূজাখন আগতে চাই পোৱা নাছিলো, এইখন পূজা অলপ মানে মোর নতুন এটা এক্সপেরিয়েন্স হব। কেইদিনা কার্যসূচী ভাই? তিনদিনীয়া কার্যসূচী, বোলে বহুত বস্তু বনাই থৈ দিছে হরকিতাই দোকানখনত। আজি মেইন ছাত্রখান খোলা নাই বাৰু, তো এইফালে চাওক পুরা এইবিলাক আগৰ নিচিনাকে পিঠা পেৰা চিৰা চেপা গামোচা, তো গোটেইখিনি আছে। আৰু এইফালে লোকেল লেচেৰা, এইটো লোকেল লেচেৰা নেকি হৰৰ বেচপা? ওকে মই লৈ যাম এইখিনি, থৈ দিয়ক। পুরীহতর ঘরত নেচেরা লাগিছে, তো এইখিনি নেচেরা মই লৈ যাম। আর একদম কোনো ধরনের খার নাই, দেখিলে গম পাই এইকেইটা নেচেরা গাছ চক। আর বাবু না আজি কিন্তু ধাক্কা লাগো তুমি কিয়া করিস মা, পে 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 ফুল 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 লি লি লি, ये सब क्या देखना पड़ रहा है। আর কি দিন পড়িলে ভাই, করিশ্মা নাথ কি আছিল কি হল, মানে করিশ্মা নাথৰ প্ৰগ্ৰাম বুলি কলে বিল্ডিং ৰ ওপৰৰ পৰা বোলে এতিয়া মানুহ চাই বোলে এনেকুৱা আহিছে, আৰু তুমি আজি গছৰ ওপৰত পাইছা মানে তুমি কিহৰ ওপৰত পাইছা বা? তো তাতে কাষতে এটা বিল্ডিং আছে তাৰ ওপৰত, তো সেইফালে খুৰি চাহ দি দিলে, এতিয়া চাহ খাই লওঁ। আৰু খুৰিহঁতৰ বস্তিৰ পিছপিনে আহিলোঁ, আৰু যোৱাবাৰ যে মই আহোঁতে ভিডিঅ'ত দেখাইছিলোঁ ৰঙালাও কেইডালৰ গছ কেইডাল, তো এইকেইটা ৰঙালাও লাগিল দিয়ক ফাইনেলি, এইকেইটা ৰঙালাও লাগিল। আৰু এইফালে আছে ৰঙালাও, এইবিলাক চব ৰঙালাও লাগিছে। আৰু এইফালে আমাৰ খুৰা আছে, খুৰা খুৰা আহিবলে, তো খুৰা কি খবৰ? যিখিনি নেকি আমাৰ অসমীয়া মানুহৰ যিখিনি নেকি বস্তু লাগে আৰু পূজাত হওক উৎসৱত হওক গোটেইখিনি খুড়াহঁতৰ ঘৰত থাকে, মানে বহুতে হয়তো মানে গৰুক দীঘলতিটি কোবায় কিন্তু গাছডাল আজিলৈকে দেখা নাই, তো এইডাল হৈছে দীঘলতি গাছ আৰু এইটো গুড়, তো ইয়াৰ পৰাই মানে
অহাবছৰ যদি লাগা হয় গৰু বিহুত তেতিয়াহ'লে খুৰাহঁতৰ পৰা লৈ যাব। খুৰাহঁতৰ ঘৰত আজি বেছি সময় নেদেখুৱাও, বহুত কিবা কিবি নেদেখুৱাও, কাৰণ আজি টপিকটো হৈছে মানে কি পূজা চোৱা, মানে গো পূজা চোৱা। আৰু খুৰীহঁতে দেখাব, খুৰীহঁতে হৈ গ'ল ৰেডি, আৰু ইফালে আমি হেলমেট চেলমেট ঘৰতে থাকিব, সেইকাৰণে খুৰাই নাযায়, খুৰীহঁতে যাব। তো এতিয়া বোলক গো পূজা চাই আহো, কেনেকুৱা গো পূজাটো ফাৰ্ষ্ট চাম। এইবাৰ গো পূজা মানুহ ঘৰ হব পাৰে কিন্তু দুখীয়া, কিন্তু মনৰ ফালৰ পৰা মানে বিৰাট ভাল লাগে আৰু, ইমান চাফা মনবিলাক। আৰু কি নাই কি নাই, ইফালে কঁঠাল ফল মূল চব আছে। এইফালে আহি পালোঁ আমি য'ত নেকি পূজাখন হৈ আছে, বৰমুৰি কণা চকত। আৰু এইফালে চাব পাৰে আমাৰ পে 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 পে। আৰু এতিয়া বোলক মানে এইফালে হৈ আছে মেইন পূজাখন, তুমি নিচিনাকৈ বিভিন্ন ধৰণৰ বস্তু ওলাই দিছে ইয়াত, খুঁটি টেঙাৰ পৰা মানে বগৰীৰ পৰা চব মানে গোটেইখিনি তেতেলি আছে। আৰু এইফালে মণিহাৰি, আৰু এইফালে আহিছে জিলাপি, জিলাপি মেইন পূজা বুলি জিলাপিয়ে মেইন। মই বিয়া কৰিছিলো এইফালে আছে এইটো মন্দিৰটো, পাপু ভাই এইটোৱে ন। আৰু এইফালে কাহাৰ কাহি থোৱা আছে বুকটো, মানে কি ভাই এইটো ভুগুচৰ্গা কৰিছে। আৰু এইফালে গো পূজাখনৰ মানে চেক্ৰেটাৰী দাদাও আমাৰ লগত আছে, আৰু এইফালে আছে আমাৰ নৱদা। প্ৰথমে মোৰ ফালৰ পৰা আপোনাক বহুত বেছি শুভেচ্ছা থাকিল বহাগ বিহুৰ, লগতে আপুনি অলপমান বুজাই দিয়ক যে এই যিখন গো পূজা হৈ আছে ন, মানে এইটো কিহৰ লগত মানে সংহতি ৰাখি পূজাখন পতা হৈছে, মানে বিহুৰ লগত নে কিবা বেলেগ? পোন প্ৰথমে মই আপোনালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ তথা ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ এই গো পূজা স্থাপন হৈছিল 1937 চনত। আৰু ইয়াতে আমাৰ প্ৰবাদ আছে, আগতে আমাৰ যদি গৰু চৰু কেতিয়াবা হেৰায় তেতিয়াহ'লে ইয়াতে যদি কল কোনোবাই দিয়ে তেতিয়াহ'লে এই গৰু পোৱালিটো এই মন্দিৰটো তাৰমানে কল যদি আগবঢ়ায় আৰু তেতিয়াহ'লে মানে গৰু পোৱালিটো পাই যায়, পাই যায় আৰু, এটা প্ৰবাদ আছে। আৰু ইয়াতে মানুহে বিশ্বাস যোনে মানে পাইছে এইবিলাক মানুহ যথেষ্ট ইয়াতে ভক্তিভাৱে হেৰি কৰে। মানে পৰহি দিনা এটা আচৰিত কথা, নলবাৰী মই নামটো ক'ব আৰু, যে গগন বৰ্মন বুলি এঘৰ মানুহৰ এটা গৰুৰ পোৱালি হৈছিল, হোৱাৰ পিছতে মানে গৰুজনী মানে মাটিত ঢলি পৰি গৈছে, মানে মূৰটো দাঙিব নোৱাৰে। তাৰপিছত ডক্তৰানি 5টামান বেজি দিয়াৰ পিছতে একো হোৱা নাই। আমাৰ ইয়াৰে মানুহ এজনে ক'লে কি, এই গোপূজা মন্দিৰত আপুনি এবাৰ ভাবক, ভাবিলে ভাবকচোন, সেই গৰুজনীৰ কাৰণে ইয়াতে ভক্তিভাৱে মানে ঠগী হোৱাৰ লগে লগে 5 মিনিট পিছতে গৰুজনী মানে থিয় হৈ গৈছে আছে। আৰু মেইন বস্তু হৈছে বিশ্বাস, বিশ্বাসটো যদি আপুনি মনত ৰাখে না সকলোতে সফল হ'ব পাৰিব। তো বাকী যিয়ে নহওক, আৰু এইফালে মেইন মন্দিৰটো দেখাই পাইছে আপোনালোকে, তো এইফালে একবাৰ ভিতৰ দেখি চাই আহোঁ। আৰু এইফালে এটা ধুনীয়া এটা গৰুৰ মূৰ্তি এটা আছে, এইফালে চাব পাৰে এইটো। তো তাতে চাকি বন্তি জ্বলাই আছে মানুহবিলাকে, যিহেতুকে আহিছোঁ মন্দিৰৰ ভিতৰত এটা সেৱা কৰি যাওঁ, মানে প্ৰণাম কৰি যাওঁ। আৰু এইফালে আছে মেইন যিটো মানে মণিকূটটো মানে মূৰ্তিটো, ভগৱান শ্ৰীকৃষ্ণ আৰু মানে গোমাতাৰ কাষৰ পূজা। কেনেকুৱা লাগিছে, ভাল লাগছে? তো এইফালে ছাতি বন্তি লৈ কিনে কিবা এটা মনত মানে কামনা পূৰণ হ'ব আৰু ধৰি কিছাত আৰু। সকলোতকৈ এটা বহুত পুৰণি বস্তু যিটো নেকি আমাৰ অসমীয়া সমাজত আগতে বহুতেই বেছি চলিছে, এই বস্তুটো নোহোৱা হৈ গৈছে সময়ৰ সোঁতত। আৰু এইফালে চাব পাৰে ওজা পালি, তো আমাৰ নামনি অসমত বহুত বেছি চলে দিয়ক এইবিলাক। তো মানুহ চানো অলপ ভাটিবেলাকেহে হ'ব, এইবেলা মানে আবেলি দিয়ক, আমি একচুৱেলি ভাটিবেলা বুলি কওঁ, অলপ নলবাৰীটো ভাটিবেলা বুলি কয় নাই, আমি আগতে নলবাৰীৰে ভাটিবেলা। ইয়াতে এটা বেলেগ বস্তু দেখা পালোঁ হে আহি পেলাই, এইবিলাক কি বা বাহত কি বা এইবিলাক বোমা গাছ বোমা গাছ বোমা বোলে, এইবিলাক ক'ত জ্বলাব, এইখিনি জ্বলাব ক'ত? ও মাই, হা হা হা, এডাল হৈছে কি হা, মানে ইয়াতে জ্বলাই দিব মানে ঠাপ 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 গোটেই ফাটি যাব, ৱাও। আৰু যিবিলাক মানে ভক্ত আহিব এইগিলাখান কি ইয়াতে খাব নেকি? ৰাজহুৱা ভোগ। তো এইফালে পুৰা ভোগ বনাই আছে দাদাহঁতে, তো মানে কিমান কি কোৱালিটিত বনাইছে চাওক, এইফালে চব্জি দালি ভাত আৰু মানে বনাই আছে। আৰু কিমান কেইজন মানুহ দাদা এইবিলাক আইটেম, কিমান মানুহৰ আইটেম? 3000 মান। তো 3000 মানুহৰ আইটেম চাওক, ৱাও। তো সময় যদি হয় খাই যাম ৰ'ব ময়ো। ওলাৰী চাইডত কিন্তু উৎসৱ হয় দিয়ক, বহুত ধৰণৰ বিভিন্ন ধৰণৰ বহুত উৎসৱ আপোনাৰ মানে ইয়াতে যদি বিহু ষ্টাৰ্ট হৈ গ'ল মানে হয় দিয়ক, ভাল লাগে কিবা এইফালে আহি কিনে। আৰু এই পূজাখনত আহি কিনে এটা অদ্ভুত বস্তু দেখা পালোঁ হে, মানে যি খাই বোলে 50 টকা মাত্ৰ বোলে, কি আছে দাদা ইয়াতে আপোনাৰ কি দোকানখন? অ' মেনু আছে বোলে, ৱাও। আৰু দোকানখনত ডেকাৰেশ্যন চাওক না গাইছ, আৰু এইফালে মেনুখন চাওক, চিকেন ৰোল 50, এগ ৰোল যি মানে যি খালেও মানে 50 টকা কনচেপ্ট, ৱাও। আৰু ইফালে চাব পাৰিম নে দাদা? অ'কে, ইফালে চাব পাৰে মটৰ আলুৰ কিবাৰ, আৰু ইফালে মানে ভাজি চাজি কিবা কিবি বনাই থৈ দিছে, আৰু আছে দিয়ক 5টা। তো বঢ়িয়া দাদা, বেষ্ট অফ লাক, তামাম বিক্ৰী হওক আপোনাৰ। আৰ্ট প্ৰতিযোগিতা পাতিছে ইফালে চাওক, মাইনাহঁতে কি ধুনীয়া ধুনীয়া আৰ্ট কৰিছে। আৰু ইফালে মাইনাজনীয়ে কি আঁকিছা তুমি এইটো, ৱাও, বিহু মাৰি আছে মানে নাচনীজনীয়ে, বিহুৰ সময়ত বিহুৰ ফটো বঢ়িয়া। আৰু এইটো মানে আজি একচুৱেলি বিহুৰ ছবি আগবাঢ়িছে চাগে, আৰু মাইনাজনীয়ে আঁকিছে এইটো এটা বিহু, এইফালে বঢ়িয়া হৈছে দেই।
মানে ইয়াতে ৰাতিপুৱাই বোলে গৰুবিলাক পূজা কৰিব আহে বোলে ইয়াতে তো গতিকে মই সেইটো বস্তু দেখা নাপালো আৰু মোৰ দেৰি হ'ল আহোঁতে আৰু এতিয়া ঘৰলৈকে যাই থাকিব লাগিব নেক্সট আৰু এটা কণ্টেণ্ট ওলাই আছে মানে আমাৰ তাতো কিবা এটা প্ৰগ্ৰেম আছে তাতো এটা ভিডিঅ' কৰিম মানে আজি আৰু এইফালে আমাৰ পাপু ভাই আছে থেংক ইউ ভাই বহুত বেছি হেল্প কৰি দিলে আৰু এইফালে আমাৰ খুৰী আৰু এইফালে হৰ্ষিতা আছে ইহঁতকো মানে ধন্যবাদ জনালোঁ মানে বহুত বেছি হেল্প কৰি দিলা তুমি এতিয়া পেপে পাই চাবা কৰিছো মানে আজি আৰু মজা আৰু যি নহওক তো এইফালে আমাৰ পাপু ভাইৰ এটা চেনেল আছে বঢ়িয়া সাক্ষাৎকাৰ টাইপৰ মানে ভিডিঅ'বিলাক মানে ইণ্টাৰভিউ দি থাকে তো যি নহওক তাৰ চেনেলত মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লিংক আছে সৰা এণ্টাৰটেইনমেণ্ট সৰা এণ্টাৰটেইনমেণ্ট আৰু অতি সোনকালে এটা মানে কিবা এখন মানে শ্বৰ্ট ফিল্ম আহি আছে তো মই এটা কিবা ৰাখিব আৰু বমন দাৰ চাব এইখন।